আহমেদাবাদত ভাৰতৰ হাতত অল আউট পাকিস্তান বিশ্বকাপত পাকিস্তানৰ বিৰুদ্ধে ভাৰতৰ বোলিং বিক্ৰম মাত্ৰ 191 ৰানতে অল আউট পাকিস্তানৰ খেলুৱৈ ভাৰতক 192 ৰানৰ লক্ষ্য বান্ধি দিলে পাকিস্তানে আজি অষ্টম দিনত ভৰি দিলে ইজৰাইল হামাছৰ যুদ্ধ ইজৰাইলৰ বিমান আক্ৰমণত নিহত হামাছৰ শীৰ্ষ কমাণ্ডাৰ মুৰাদ আবু মুৰাদ 235 জন ভাৰতীয়ক লৈ দিল্লীত উপস্থিত অপাৰেচন অজয়ৰ দ্বিতীয়খন বিমান আজি তৃতীয় দিনাও অঞ্জননাথৰ পত্নীক জেলা আৰক্ষীৰ পত্নীৰ মাতৃগৃহত উপস্থিত হৈ আৰক্ষীৰ জেলা সঘনে ভাষ্য সলনি হৈছে অঞ্চলৰ পত্নীৰ বৃহস্পতিবাৰে সন্ধিয়া কন্যাধুৰা শূন্য দূৰত্বৰ পৰা দুৰ্বৃত্তই গুলিয়াই হত্যা কৰিছিল অঞ্চলক মহানগৰ পুনৰ প্ৰশাসনৰ উচ্চ অভিযান বৰবাৰী পাহাৰত অবৈধভাৱে বসবাস কৰা পৰিয়ালসমূহক উচ্চ জি এম ডি এৰ উচ্চ চলোৱা স্থানত চৰকাৰে নিৰ্মাণ কৰিব আৰ্বান ফৰেষ্ট আজি শুভ মহালয়া ঘোঁৰাত উঠি শক্তিৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাৰ ধৰালৈ আগমন মহালয়া উপলক্ষে প্ৰতি নিশাৰে পৰা হাজাৰ হাজাৰ ভক্তৰ ভিৰ ৰাজ্যজুৰি মহালয়াৰ মহানন্দ নমস্কাৰ আৰম্ভ কৰিছো অসম সংবাদ ষ্টুডিঅ'ত মই ৰশ্মিতা গোস্বামী নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল আৰু আৰম্ভণিটো খবৰ এই হ'ল যে বিশ্বকাপত পাকিস্তানৰ বিৰুদ্ধে ভাৰতে বলিং বিক্ৰম দেখুৱাবলৈ সক্ষম হ'ল আপোনালোকে গমেই পাইছে আহমেদাবাদত ভাৰতৰ হাতত অল আউট হৈছে পাকিস্তান 42 অভাৰ 5 বলতেই মাত্ৰ 191 ৰানতেই অল আউট হৈছে পাকিস্তান ভাৰতক 192 ৰানৰ টাৰ্গেট দিছে পাকিস্তানে টছত জয়ী হৈ প্ৰথমে ফিল্ডিঙৰ সিদ্ধান্ত লৈছিল ৰোহিত বাহিনীয়ে টীম ইণ্ডিয়াৰ দুৰ্দান্ত বলিঙত উফৰি পৰিল পাক বেটিং লাইন ইপিনে 192 ৰানৰ লক্ষ্যৰে ক্ৰিজত নামিছে এতিয়া ৰোহিত বাহিনী ভাৰতীয় অপেনাৰৰ সুন্দৰ আৰম্ভণি ভাৰতৰ হৈ জছপ্ৰীত বুমৰাহ মহম্মদ চিৰাজ হাৰ্দিক পাণ্ডিয়া কুলদীপ যাদৱ আৰু ৰবীন্দ্ৰ জাদেজাই দখল কৰে দুটাকৈ উইকেট পাকিস্তানৰ হৈ অধিনায়ক বাবৰ আজমে 58 বলত সংগ্ৰহ কৰে 50 ৰাণ মহম্মদ ৰিজৱানে 69 বলত সংগ্ৰহ কৰে 49 ৰাণ আৰু ভাৰত পাকিস্তানৰ খেল বুলি ক'লে অন্য এক উৎকণ্ঠা থাকে সকলোৰে মাজত আৰু স্বাভাৱিকতে এতিয়ালৈকে ভাৰত পাকিস্তান বিশ্বকাপত যিমানবাৰ মুখামুখি হৈছে সিমানবাৰ ভাৰতে পাকিস্তানক পৰাজিত কৰিবলৈ সক্ষম হৈছে 7 বাৰ এতিয়ালৈকে বিশ্বকাপত ভাৰত পাকিস্তানৰ মুখামুখি হৈছে আৰু এইবাৰ অষ্টমবাৰ আজিৰ যিখন খেল সেইটো অষ্টমখন খেল বিশ্বকাপত ভাৰতৰ পাকিস্তানৰ বিৰুদ্ধে আৰু আজিও ভাৰতৰেই জয় হ'ব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে ইতিমধ্যেই আশাৰ ৰেঙনি দেখা পোৱা গৈছে আৰু সম্ভাৱনা দেখা পোৱা গৈছে কাৰণ পাকিস্তানক ইতিমধ্যে অল আউট কৰিছে ভাৰতে মাত্ৰ 191 ৰানতে অল আউট হৈছে পাকিস্তান এতিয়া ভাৰতে 192 ৰান কৰিলেই জয়লাভ কৰিবলৈ সক্ষম হ'ব আজিৰ খেলখনত ইতিমধ্যেই পইণ্টৰ তালিকাত যদি কওঁ পইণ্টৰ তালিকাত 4 আৰু 4 পইণ্ট অৰ্জনৰে দুয়োটা দল সমান্তৰাল গতিত আছে বা সমান পৰ্যায়ত আছে ভাৰতেও 4 পইণ্ট অৰ্জন কৰিছে 2খন মেটছত জয়লাভ কৰি পাকিস্তানেও 2খন মেটছত জয়লাভ কৰি 4 পইণ্ট অৰ্জন কৰিবলৈ সক্ষম হৈছে আৰু আজিৰ মেটছখন গুৰুত্বপূৰ্ণ মেটছ আৰু আজি স্বাভাৱিকতে ভাৰতৰে জয় হ'ব সেইটোৱে সকলোৱে আশা প্ৰকাশ কৰিছে ইতিমধ্যে ভাৰতে বলিং বিক্ৰম দেখুৱালে আৰু এতিয়া ক্ৰিজত ভাৰতৰ বেটছমেনসকল নামিছে এতিয়া ভাৰতে বেটিং বিক্ৰম দেখুৱাব নহয় জানো ৰশ্মিতা আৰু পুৱাৰ পৰা যেতিয়া আমি দেখিছিলোঁ আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ বাহিৰত উৎসুক জনতাৰ ভিৰ আৰু সকলোৱে আজি অষ্টমবাৰৰ যিখন খেল ভাৰত আৰু চিৰবৰীয় পাকিস্তানৰ আৰু এইখন মেটছৰ বাবে সকলোৱে এনেদৰে উৎসাহেৰে বাট চাই থাকে বা ক্ৰিকেটপ্ৰেমীসকলৰ মাজত থাকে যথেষ্ট উৎকণ্ঠা আৰু সেই উৎকণ্ঠাৰ অৱসান ঘটাই আজি ইতিমধ্যে 192 ৰাণৰ যি টাৰ্গেট পাকিস্তানে বান্ধি দিছে আৰু সকলোৱে এতিয়া অধীৰ আগ্ৰহেৰে টিভিৰ সন্মুখত বহি এই খেলখন চাবলৈ লৈছে আৰু যি আচলতে পাকিস্তানে বিপৰ্যয়ৰ সন্মুখীন হ'বলগীয়া হ'ল প্ৰথমতে সুন্দৰ আৰম্ভণি দেখিবলৈ পোৱা গৈছিল তাৰপিছত কিন্তু ইণ্ডিয়ান ক্ৰিকেট টীমৰ যেনেধৰণৰ বলিং সেই বলিঙত এতিয়া ধৰাশায়ী হৈ পৰিছে পাকিস্তানৰ এই আৰু এই মুহূৰ্তত ভাৰতৰ স্ক'ৰ ৰশ্মিতা চাওগিয়া 10 ৰাণ কৰিবলৈ সক্ষম হৈছে এটা অভাৰ গৈছে ভাৰতে ইতিমধ্যে বেটিং বিক্ৰম দেখুৱাবলৈ আৰম্ভ কৰিছে বেটিঙত বা ক্ৰিজত ইতিমধ্যে নামিছে ভাৰতৰ বেটছমেনসকল আৰু 10 ৰাণ এক অভাৰত 10 ৰাণ ভাৰতে সংগ্ৰহ কৰিলেই আৰু এনেকুৱা এখন ষ্টেডিয়াম ৰশ্মিতা ঠিক এনেকুৱা এখন ষ্টেডিয়াম এতিয়া ভৰি আছে স্বাভাৱিকতে ভাৰত পাকিস্তানৰ খেলক লৈ আৰু ভাৰতে নিজৰ বেটিং বিক্ৰম দেখুৱাব সক্ষম হ'ব মাত্ৰ 191 ৰাণ কৰিছে পাকিস্তানে স্বাভাৱিকতে অতি সহজেই ভাৰতে 192 ৰাণ অৰ্থাৎ টাৰ্গেট ফুলফিল কৰিব পাৰিব সেইটোৱে সকলোৱে আশা কৰিছে টাৰ্গেটত উপনীত হ'ব পাৰিব আৰু পইণ্টৰ তালিকা আমি পুনৰ জনাইছোঁ নিউজিলেণ্ড 6 পইণ্টেৰে তালিকাৰ শীৰ্ষত আছে ছাউথ আফ্ৰিকা 4 ভাৰত 4 পাকিস্তান 4 ইংলেণ্ড 2 মানে ভাৰত আৰু পাকিস্তান সমপৰ্যায়ত আছে আৰু আজি যদি ভাৰত জয়লাভ কৰে স্বাভাৱিকতে জয়লাভ কৰিব সেইটোৱে আমি আশা কৰিছোঁ ভাৰতৰ পইণ্ট হ'বগৈ 6
আৰু এনে ধৰণে ভাৰত তালিকাৰ প্ৰথমলৈ গতি কৰিবলৈ সক্ষম হ'ব আৰু ভাৰত পাকিস্তানৰ খেল বুলি কলে সকলো আসলতে দেখিবলৈ পোৱা যায় শুভকামনা জনায় লগতে পূজা পার্বণ কৰা দেখিবলৈ পোৱা গৈছে হোম যজ্ঞ কৰিছে বহু সংখ্যক অনুৰাগী বা শুভাকাংক্ষী আৰু সকলো আসলতে ইয়া ষ্টেডিয়ামৰ বাহিৰত আকুশ কৰাইছে ৰশ্মিতা 14 ৰান ভাৰতে এই মুহূৰ্তত 14 ৰান কৰিবলৈ সক্ষম হৈছে আপোনালোকে দেখিছে ইয়া স্কোৰ এক অভাৰ তিনিটা বল এক অভাৰ তিনিটা বলত ভাৰতে 14 ৰান কৰিছে এই মুহূৰ্তত আৰু টার্গেট 192 অতি সহজে এই টার্গেটত উপনীত হবলৈ সক্ষম হব ভারতবর্ষ সেইটোৱে সকলে আশা কৰিছে আৰু আমি পুনৰ কৈছো এনেকুৱা এখন ষ্টেডিয়ামেই সম্পূৰ্ণ দৰ্শকৰে বৰ্তমান ভৰি আছে নৰেন্দ্ৰ মোদী ষ্টেডিয়াম হয় প্ৰায় 120,000 বা 30,000 দৰ্শকৰে এতিয়া ভৰি পৰিছে নৰেন্দ্ৰ মোদী ষ্টেডিয়াম যিখন সবাতোকৈ ডাঙৰ ষ্টেডিয়াম বুলি কোৱা হয় আহমেদাবাদৰ ষ্টেডিয়ামখন আৰু ষ্টেডিয়ামখনত আচলতে বেটিঙৰ যি পৰাক্ৰম দেখুৱাবলৈ অতি সহজ হ'ব টীম ইণ্ডিয়াৰ বাবে সেয়া সকলোৱে আশা কৰিছে আৰু ইতিমধ্যে আপুনি কৈছে যে কেনেধৰণে আচলতে পূৰ্বৰ 7খনকৈ মেচত ইতিমধ্যে ভাৰতেই জয়লাভ কৰি আহিছে ক্ৰমাগতভাৱে আৰু আশা কৰা হৈছে যে অষ্টমবাৰৰ এখন যি ক্ৰিকেট মেচ তাতো ভাৰতেই যি অভিলেখ পূৰ্বতে গঢ়ি আহিছে আৰু এইবাৰ ইণ্ডিয়াইও জয়লাভ কৰিব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে প্ৰাঞ্জল আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে আমি পোনপটে সমস্যা দেখুৱাই আহিছোঁ কেনেধৰণে জনতাই এতিয়া ভিৰ কৰিছেহি বা তেওঁলোকৰ প্ৰতিক্ৰিয়াসমূহ আমি জনাই গৈছোঁ আৰু আজি বিশেষকৈ ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰো গৈছে আজি এই ভাৰতীয় যিসকল খেলুৱৈ তেওঁলোকক শুভকামনা জনাবলৈ অনুষ্কা শৰ্মাক আৰু এই মুহূৰ্তত স্কৰিয়া দৰ্শকক দেখুৱাইছোঁ 18 ৰান ভাৰতে কৰিবলৈ সক্ষম হৈছে এক অভাৰ পাঁচটা বলত 18 ৰান কৰিবলৈ সক্ষম হৈছে আৰু ভাৰতে সুন্দৰ আৰম্ভণি কৰা বুলি ৰশ্মিতা আমি ক'ব পাৰোঁ নিশ্চয় শচীন তেণ্ডুলকাৰৰ কথা কৈছে আপুনি বিৰাট কোহলিৰ পত্নীও তাত গৈ উপস্থিত হৈছে অমিতাভ বচ্চন গৈ উপস্থিত হৈছে গৈ গতিকে সকলোৱে আশা কৰিছে এই খেলখনৰ বাবে আৰু ষ্টেডিয়ামত গৈ আছে লাইভ এই খেলখন চাবলৈ এতিয়া ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে বলিউডৰ তাৰকাৰো আগমন ঘটিছে শচীন তেণ্ডুলকাৰকে আদি কৰি সকলোৱে গৈছে এই খেলখনক আচলতে ভাৰতৰ এইসকল খেলুৱৈক উৎসাহ যোগাবলৈ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে দেশৰ ভিন্ন প্ৰান্তৰ পৰা বহু সংখ্যক দৰ্শকৰ আগমন ঘটিছে আৰু ইতিমধ্যে 22 ৰান সংগ্ৰহ কৰিছে প্ৰাঞ্জল 22 ৰান এই মুহূৰ্তত দুই অভাৰত ভাৰতৰ 22 ৰান সংগ্ৰহ আৰু সকলোৱে এটাই আশা কৰিছে যে এটাও উইকেট নেহেৰুৱাকৈ ভাৰতে টাৰ্গেটত উপনীত হ'বলৈ সক্ষম হওক এইটোৱে সকলোৰে প্ৰাৰ্থনা আৰু ভাৰতে নিজৰ বিক্ৰম পাকিস্তানৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে দেখুৱাই আহিছে খেলৰ জৰিয়তে দেখুৱাই আহিছে আজিও সেই ঘটনাৰে বা পুনৰ ইতিহাসৰ পুনৰাবৃত্তি যদি আমি কওঁ যে 7খন মেচত ধাৰাবাহিকভাৱে বিশ্বকাপত পাকিস্তানক হৰুৱাই অহাটো বৰ ডাঙৰ কথা আৰু আজি অষ্টমখন মেচত উপনীত হৈছে অষ্টমখন মেচ হৈছে ভাৰত আৰু পাকিস্তানৰ বিশ্বকাপত আৰু সেইখনতো সুন্দৰ প্ৰদৰ্শন ভাৰতৰ আজিও ভাৰতৰে জয় হ'ব সেইটো আমি কামনা কৰিছোঁ কিন্তু আমি নিউজ ৰুমলৈ লাইভত যাব বিচাৰিছোঁ নৱজিৎ গোহাঁই আমাৰ সতীৰ্থ আছে লাইভত নৱজিৎ হয় নৱজিৎ সুন্দৰ এখন খেল সকলোৱে উপভোগ কৰি আছো আমি এই মুহূৰ্তৰ কি খবৰ জনাব ভাৰতৰ বেটছমেনসকলে ভাল প্ৰদৰ্শন কৰিছে ক্ৰিজত নামিছে 22 ৰান ইতিমধ্যে সংগ্ৰহ কৰিলে এই মুহূৰ্তৰ স্কোৰ আৰু কি কি তথ্য আছে আপোনাৰ লগত আপুনি জনাওক হয় প্ৰাঞ্জল চাব লাগিব আজি আহমেদাবাদৰ ষ্টেডিয়ামত হৈ থকা মেচখন বহুত উল্লেখনীয় হৈছে যিহেতু ভাৰতৰ বলিঙত বিধ্বস্ত হৈছে পাকিস্তানৰ বাবৰ বাহিনী আৰু ইতিমধ্যে শুভমন গিল আৰু ৰোহিত শৰ্মাই বেটিং অপেনিং যুটি আৰম্ভ কৰিছে আৰু শুভমন গিলৰ আজি যদি চাব যায় ৱৰ্ল্ড কাপৰ তেওঁ ডেবিউট মেচ তাতে তেওঁ দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়াইছে আৰু বলিঙৰ দিশটোত চাব লাগিব যিহেতু পাকিস্তানক 191 অল আউট কৰি দিছে এয়াতে ইমান সহজ নহয় যিহেতু আহমেদাবাদ ষ্টেডিয়ামখনৰ বেটিং পিটছ আছিল বেটিং পিটছ থকাৰ পিছতো পাকিস্তান ইমান কম ৰাণতে অল আউট হৈ গ'ল এয়া এক পাকিস্তানৰ কাৰণে দুৰ্ভাগ্যজনক বুলি ক'ব লাগিব যিহেতু 2016 চনৰ পিছত যদি আপুনি চাব যায় 7 বছৰ মূৰত পাকিস্তান ভাৰতত মেচ খেলিবৰ কাৰণে তেওঁলোক ইয়ালৈ আহিছিল আৰু সেইকাৰণে তেওঁলোক আহমেদাবাদৰ 100,000তকৈ অধিক দৰ্শক ক্ৰিকেট ক্ৰীড়াপ্ৰেমীয়ে তাত মেচ উপভোগ কৰি আছে তাৰ ক্ৰাউডত হয়তো তেওঁলোক নাৰ্ভাছ হ'ল নেকি আমি তাতো চাব লাগিব গতিকে পাকিস্তানে 191 তেওঁ অল আউট হৈ গ'ল বুম বুম বুমৰা যি আপুনি ৱৰ্ল্ড কাপতে হওক বা অডিআইতে হওক তেওঁ যি প্ৰদৰ্শন তেওঁৱে গোটেই জুটিটো তেওঁলোকৰ ধ্বংস কৰিবলৈ সক্ষম হৈছিল আৰু তাৰ উপৰিও আমি ল'ব লাগিব মহম্মদ চিৰাজ যি প্ৰথম অৱস্থাতেই পাকিস্তানক বিধ্বংস কৰিবলৈ সক্ষম হৈছিল নৱ এয়া বৰ ভাল এটা দিশ আৰু ভাৰতবৰ্ষই বৰ সুন্দৰ আৰম্ভণি কৰিছে বিশ্বকাপত পাকিস্তানৰ বিৰুদ্ধে স্বাভাৱিকতে আজি জয়লাভ কৰিব সেইটোৱে আমি আশা কৰিছোঁ আৰু আগন্তুক দিনত ভাৰতে বিশ্বকাপত জয়লাভ কৰিবলৈ সক্ষম হ'ব সেইটোৱে সকলোৱে আশা কৰি আছে কিন্তু আপুনি ক'লে বলিং বিক্ৰমৰ কথা আৰু বেটিং বিক্ৰমৰ কথাও যদি আপুনি লাইন আপটো কৈ দিয়ে এই সমগ্ৰ খেল যিহেতু এতিয়া আমি আশা কৰিছোঁ যে এটা উইকেট নোযোৱাকৈ বা নেহেৰুৱাকৈ ভাৰতে জয়লাভ কৰক কিন্তু তাৰ পাছতো গোটেই বেটিং লাইন আপটোৰ কথা যদি আপুনি ক'বলৈ যায় কেনেধৰণৰ শক্তি আমি দেখিব পাৰোঁ
হয় ভাৰতৰ বেটিং লাইনটো বিহত সঠিক আৰু ষ্ট্ৰং হৈ আছে বেটিং লাইনটো আৰু আজি যদি ভাৰতে উইকেট যদি এক দুটা উইকেট পতন হোৱা আগতে যদি ৰান কৰিব যায় তেনেকে তেতিয়া কিন্তু পইণ্টৰ তালিকাত ভাৰত শীৰ্ষস্থানত থাকিব ইয়াৰ ওপৰত নিউজিলেণ্ড টপ লিষ্টত আছে আমাৰ ভাৰত যদি আজি ভালকৈ প্ৰদৰ্শন কৰিব পাৰে ভাৰত টপ লিষ্টত থাকিব নব যিহেতু শুভমন গিলৰ আগমনে সকলোৱে বিচাৰিছিল এখন খেলত শুভমন গিল থাকক যিহেতু তেওঁ নাছিল অসুস্থ আছিল গতিকে তেওঁৰ আগমনে এটা নতুন বাৰ্তা দিব বা নতুন মাত্ৰা আনিব এই টীমটোলৈ হয় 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 শুভমন গিলৰ অনুপস্থিতিয়ে ভাৰতক বহুত প্ৰত্যাহ্বানৰ সন্মুখীন কৰিছিল তেওঁ বহুত অসুস্থ আছিল অসুস্থৰ পিছত তেওঁ ভাৰতীয় টীমত জইন কৰিলে জইন কৰি আজি ভাল প্ৰদৰ্শন কৰিছে আৰু তেওঁ ৱৰ্ল্ড কাপৰ এখন ডেবিউট মেচ আৰু আহমেদাবাদত তেখেতৰ প্ৰদৰ্শন সদায় উন্নত থাকে গতিকে তেখেতক খেলোৱাটো জৰুৰী আছিল আৰু আজি খেলাইছে তেওঁ ভাল প্ৰদৰ্শন কৰিছে নিশ্চয় আৰু নৱ এই মুহূৰ্তত হয়তো কিবা এটা খবৰ আহিছে নতুন আপডেট এই মুহূৰ্তৰ আপডেট এটা আহিছে আমি ব্ৰেকিং নিউজ জনাইছোঁ ভাৰতৰ প্ৰথমটো উইকেটৰ পতন হৈছে যিটো কোনেও অৱশ্যে আশা কৰা নাছিল কিন্তু ভাৰতৰ প্ৰথমটো উইকেটৰ পতন হোৱাৰ খবৰ আহিছে আমি সকলোৱে আশা কৰিছিলোঁ যে এটাও উইকেট নেহেৰুৱাকৈ ভাৰতে লক্ষ্যস্থানত উপনীত হ'ব পাৰিব আৰু পাকিস্তানক পৰাভূত কৰিব পাৰিব কিন্তু স্বাভাৱিকতে খেলত যিকোনো কথাই হ'ব পাৰে ভাৰতৰ প্ৰথমটো উইকেটৰ এই মুহূৰ্তত পতন হোৱাৰ খবৰ আহিছে ভাৰতৰ প্ৰথমটো উইকেটৰ পতন নৱ হয় ভাৰতৰ প্ৰথমটো উইকেট পতন হৈছে এইটো এয়া দুৰ্ভাগ্যজনক বুলি ক'ব লাগিব যিহেতু তেওঁলোকৰ প্ৰথম অপেনিং জুটিটোৱে ভাল প্ৰদৰ্শন কৰি আছিল তাৰ মাজতে ভাৰতৰ প্ৰথমটো উইকেট পতন হৈছে এই অলপ কিছু সময় আগতে 16 ৰানত শুভমন গিল আউট হৈছে নব হয় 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 শুভমন গিল আউট হৈ গৈছে এয়া এক দুৰ্ভাগ্যজনক বুলি ক'ব লাগিব যিহেতু তেওঁৰ প্ৰদৰ্শন আহমেদাবাদত ভাল হৈ আছিল আৰু তেওঁ কাম বেক কৰিছিল গতিকে তেওঁ আজি প্ৰদৰ্শন শোচনীয় হোৱাৰ বাবে এয়া দুৰ্ভাগ্যজনক বুলি ক'ব লাগিব নিশ্চয় নৱ ধন্যবাদ জনাইছোঁ এইখিনি তথ্যৰ বাবে এয়া আমি নিউজ ৰুমৰ পৰা পোনপতি সম্প্ৰচাৰ আগবঢ়ালোঁ আমাৰ সতীৰ্থ নৱই গোটেইখিনি বৰ সুন্দৰভাৱে বিশ্লেষণ কৰিলে আৰু স্বাভাৱিকতেই এক দুৰ্ভাগ্যজনক খবৰ আহিছে কাৰণ এটা উইকেটৰ পতন হৈছে ভাৰতীয় দলৰ শুভমন গিল 16 ৰানত আউট হৈছে কিন্তু খেলত অৱশ্যে যিকোনো ঘটনা হৈ থাকিব পাৰে সেইটো এক সাধাৰণ ঘটনা হিচাপে ইয়াক বিবেচিত কৰিব পাৰি উইকেট যোৱাটো বা উইকেট লাভ কৰাটো আৰু ভাৰতীয় বহু বেটছমেন এতিয়াও আছে দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়াব ভাৰতীয় দলে পাৰিবই সেইটো এক প্ৰকাৰ নিশ্চিত আৰু পাকিস্তান ৰশ্মিতা আজি পৰাভূত হ'ব হয় আৰু আচলতে এক্সাইটমেণ্ট সকলোৰে বৃদ্ধি পাইছে আকৰ্ষণীয় হ'ব যিহেতু খেলত এনেধৰণৰ এক্সাইটমেণ্ট কিছু থাকিব লাগে নহয় জানো প্ৰাঞ্জল যেতিয়াহে খেলখন চাই বেছি আচলতে ৰোমাঞ্চকৰ হৈ পৰে গতিকে শুভমন গিলৰ আউট হৈছে এতিয়া 16টা ৰাণ কৰাৰ পিছতে কোনো হয়তো সেয়া আশা কৰা নাছিল আৰু তেওঁলৈ বিশেষকৈ সকলোৱে আশা কৰি আছিল তেওঁৰ কামবেকে ভাৰতীয় দলটোক অধিক নম্বৰ স্ক'ৰিঙত সহায় কৰিব বুলি আশা কৰি আছিল কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে তেওঁ আউট হোৱাৰ পিছতে বাকী কেনেধৰণে জুটিটোৱে আগবঢ়াই লৈ যায় সকলোৱে আশা কৰিছে যে আজিৰ এই খেলখনত টীম ইণ্ডিয়া কিন্তু জয় হ'ব আৰু বহু খবৰ আছে জনাই থাকিম বিৰতিৰ পাছত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল বাতৰি আগবঢ়াইছে